আমাৰ সকলো সৰ্দাৰ সম্পূৰ্ণ গাঁৱৰিয়া নগাহাট ক্লাষ্টাৰৰ চি আৰ চি চি সম্পূৰ্ণ গাঁৱৰিয়া আৰু সোণালী ক্লাষ্টাৰৰ চি আৰ চি চি টি এল এম হৈছে টি এল এমৰ কিয়া জিমিত শিকাব পাৰিব হয় নাই জিমিত
Yeah.
ইফালে চাই দিয়া ইফালে আপোনাৰ ৰুই দিছোঁ ইয়াৰ পাছতে ব্যক্তি ৰুমি গগৈ বাইদেউ লগতে বাইদেউৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু আমি কামনা কৰিছোঁ ধন্যবাদ মাৰ্বল দিলোঁ দি গলোঁ এই দুটা মাৰ্বল তোমালোকে ইয়াত দিছে।